Hello students, welcome to my English class. Today we will read a very nice poem. The name of the poem is The Mountain and the Squirrel, and the name of the poet is Ralph Waldo Emerson. First of all, let us know something about the poet. The name of the poet is Ralph Waldo Emerson. He was an American poet. He was born on 25th May 1803 in Boston, Massachusetts, United States. The names of some other poems written by him were Brahma, The Rudra, Concord Hymn, Uriel, Boston Hymn, etc. He was also an essayist and a philosopher. He died on 27th April 1882 in Concord, Massachusetts, United States. এটা ৰাল্ফ ৱাল্ডো এমাৰ্চন, তেওঁ আছিলে এজন আমেৰিকাৰ পয়েট। তেওঁৰ জন্ম হৈছিল 1803 চনৰ 25 মে'ত ইউনাইটেড ষ্টেটছৰ বষ্টনত। তেওঁ লিখা অন্যান্য কেইটামান কবিতা হ'ল ব্ৰহ্মা, দি ৰুদ্ৰ, কনকৰ্ড হিম, ইউৰিয়েল, বষ্টন হিম আদি। কবি হোৱাৰ উপৰিও তেওঁ আছিল এজন প্ৰবন্ধকাৰ আৰু দাৰ্শনিক। তেওঁৰ মৃত্যু হয় 1882 চনৰ 27 এপ্ৰিলত ইউনাইটেড ষ্টেটছৰ কনকৰ্ডত। চ' লেটছ ষ্টাৰ্ট দি পয়েম। দি নেম অফ দি পয়েম ইজ দি মাউণ্টেইন এণ্ড দি স্কুইৰেল। মাউণ্টেইন মানে হ'ল পৰ্বত আৰু স্কুইৰেল মানে হ'ল কেৰ্কেটুৱা। পৰ্বত আৰু এটা কেৰ্কেটুৱাৰ কাহিনী। হেভ ইউ কাম একৰছ দি ৱৰ্ড প্ৰাউড? The word has two meanings, one positive and one negative. এটা পয়েমটো ষ্টাৰ্ট কৰাৰ আগতে তোমালোকক সুধিছে তোমালোকে প্ৰাউড শব্দটো কেতিয়াবা শুনিছানে। এই প্ৰাউড শব্দটোৰ দুটা মিনিং বা দুটা অৰ্থ থাকে। এটা হ'ল পজিটিভ মিনিং আৰু এটা হ'ল নিগেটিভ মিনিং। পজিটিভ মিনিংটো হ'ল গৌৰৱ অনুভৱ কৰা বা সন্তুষ্ট হোৱা। এই শব্দটো ভাল ভাৱত কোৱা হয়। যেতিয়া আমি কাৰোবাৰ ভাল কামক লৈ সন্তুষ্ট হওঁ তেতিয়া আমি তেওঁক প্ৰশংসা কৰাৰ উদ্দেশ্যে এই শব্দটো ব্যৱহাৰ কৰোঁ। যেনে ধৰি লোৱা, উই আৰ প্ৰাউড অফ ইউ, উই আৰ প্ৰাউড অফ আৰ স্কুল, উই আৰ প্ৰাউড অফ আৰ কাণ্ট্ৰি, এইবিলাকক লৈ আমি সদায় গৌৰৱ অনুভৱ কৰোঁ আৰু এনে ক্ষেত্ৰতে প্ৰাউড ৱৰ্ডটো ব্যৱহাৰ কৰোঁ। অন্যহাতে যেতিয়া ইয়াৰ নিগেটিভ অৰ্থলৈ যাওঁ তেতিয়া ইয়াৰ অৰ্থটো হ'ব অহংকাৰ। ছাপ'জ কেতিয়াবা এনেকুৱা হয় যে আমি বহুত বেছি চোকা, পঢ়া শুনাত ভাল ভাল ৰিজাল্ট কৰিছোঁ, তেতিয়া আমাৰ মনত কেতিয়াবা অহংকাৰ ভাৱ আহিব পাৰে, যিটো এটা নিগেটিভ ফিলিং, নিগেটিভ অনুভৱ, আৰু এইটো আচলতে ভাল ভাৱ নহয়। আমাৰ মনলৈ এই ভাৱটো কেতিয়াও আহিব নালাগে, কাৰণ যেতিয়াই অহংকাৰ ভাৱ আমাৰ মনলৈ আহে তেতিয়াই আমাৰ পতন হয়, আমাৰ অনিষ্টহে হয়। সেয়ে এই নিগেটিভ মিনিংটো আমি সদায় এভইড কৰিব লাগে আৰু পজিটিভ মিনিংটোহে আমি গ্ৰহণ কৰিব লাগে। দি মাউণ্টেইন এণ্ড দি স্কুইৰেল, এই পয়েমটো হ'ল এটা ফেবল, FABLE, ফেবল। ফেবল মানে এনেকুৱা এটা পয়েম যি এনিমেলছক কেৰেক্টাৰ হিচাপে লৈ মানুহক এটা নীতিশিক্ষা দিয়ে। আমি এই পয়েমটোৰ শেষতো এটা নীতিশিক্ষা বা এটা মৰেল লাভ কৰিম আৰু আমি ইয়াত দেখিম যে স্কুইৰেলটো মাউণ্টেইনতকৈ বেছি জ্ঞানী। এই পয়েমটো মাউণ্টেইন আৰু স্কুইৰেলৰ মাজৰ কনভাৰ্চেশ্যন বা কথা বাৰ্তা। মাউণ্টেইনে স্কুইৰেলক লিটিল প্ৰিক বুলি মতাৰ পিছত স্কুইৰেলে যিটো ৰিপ্লাই দিছিলে সেই ৰিপ্লাইটোৱে পয়েমটোৰ বেছি অংশ দখল কৰি আছে। এতিয়া পয়েমটো চোৱা। দি মাউণ্টেইন এণ্ড দি স্কুইৰেল হেড এ কোৱাৰেল এণ্ড দি ফৰ্মাৰ কল দি লেটাৰ লিটিল প্ৰিক। এতিয়া কি হৈছিলে, এদিন মাউণ্টেইন আৰু স্কুইৰেলৰ মাজত এদিন এখন কাজিয়া হৈছিল আৰু কাজিয়াখন লাগিছিল কোন ডাঙৰ, কাৰ শক্তি বেছি বা সামৰ্থ্য বেছি তাক লৈ। সিহঁতৰ ষ্ট্ৰেংথ, উইকনেছ, এবিলিটিজ এইবিলাক লৈয়ে কাজিয়াখন হৈছিল। ফৰ্মাৰ মানে হ'ল দুজনৰ ভিতৰত যিজন প্ৰথমে থাকে সেইজনক ফৰ্মাৰ বুলি কোৱা হয় আৰু ইয়াত ফৰ্মাৰ হ'ল মাউণ্টেইনটো। লেটাৰ মানে হ'ল দুজনৰ ভিতৰত যিজন পিছত থাকে, ইয়াৰ লেটাৰ হ'ল স্কুইৰেলটো। তাৰমানে মাউণ্টেইনে স্কুইৰেলক কি বুলি মাতিলে, লিটিল প্ৰিক বুলি। এতিয়া প্ৰিক মানে হ'ল বিৰক্তিকৰ মানুহ বা এনয়িং পাৰ্চন উইথ এটিটিউড। বান ৰিপ্লাইড, ইউ আৰ ডাউটলেছ ভেৰি বিগ,
But all sorts of things and weather must be taken in together to make up a year and a sphere. Ban, ban word to yat squirrel ak bujaise. Replied mane uttor dia. Eta squirrel to reply korile e dhorne. Inverted commaar bhitorot jikhini kotha humai ase hekhini bane kua. Banor reply hoy gutekhini inverted commaar bhitor kotha khini. Bane ki reply dile, you are doubtless. Doubtless mane nikhondehe. All sorts of things mane hokolu dhoronor bostu weather mane botor must be taken in together mane ekeloge bhorua ba ekeloge gutua to make up a year make up mane gothito hua year mane bosor sphere hol round solid figure ghuronia eta guta bostuk sphere boli koa hoy ba yat prithibik refer korise You are doubtless very big. Ita bane ki boli reply dile je nihondehe tumi bahut dangor. Kintu eta kotha monot rahiba ei prithibikhon srishti hobole ba eta bosor gothito hobole hokolu dhoronor bostur dorkar. Hokolu dhoronor bostu boli kole dhoilo din rati ei bibhinno dhoronor season bilak monsoon winter autumn spring ei hokolu dhoronor season bilakor dorkar hokolu bilak bostu gothito hoye ए पृथ्वीखन सृष्टि হৈছে বা এটা বছৰ গঠিত হৈছে ইয়া স্কুইৰেলটোৱে মাউণ্টেইনটোক বুজাব খুজিছে যে তাক কৈছে যে তোমাৰ যিদৰে পৃথ্বীখনত এটা নিৰ্দিষ্ট স্থান আছে ঠিক সেইদৰে মুৰু এটা নিৰ্দিষ্ট স্থান আছে এই পৃথ্বীখন সৃষ্টি হবলৈ সকলো বস্তুৱে দৰকাৰ ইয়াত থকা সকলো বস্তুৱে পৃথ্বীখন সৃষ্টি হবলৈ লাগিব ইয়াত কাৰো গুৰুত্ব কম নহয় সকলোৰে নিজা নিজা এটা স্থান এই পৃথ্বীখনত আছে And I think it no disgrace to occupy my place. Disgrace mane laaj, apoman, ba honman hani hua. Occupy mane dokhol kora. Eta squirrel toy koise, moi bhabo ei prithibit moi eta sthan dokhol kori thokatu eko laajor kotha nohoy. Karon jodio moi eta horu prani, tothapio moru ei prithibit gurutto ase. Aru mur babeo ek nirdishto thai ase. স্কুইৰেলটোৱে এই মেছেজটো দিব বিচাৰিছে যে সমাজত থকা বিভিন্ন মানুহ বা বেলেগ বেলেগ প্ৰফেশ্যনৰ মানুহ সকলোৰে গুৰুত্ব আছে আমি কাকো নিম্ন মানদণ্ডৰ বা সৰু মানুহ বুলি ভাবিব নালাগে অকল মানুহেই নহয় পৃথিৱীত থকা সকলো প্ৰাণীৰে নিজা বৈশিষ্ট্য আৰু গুৰুত্ব আছে If I am not so large as you are not so small as I and not half so spry spry মানে সক্ৰিয় এক্টিভ বা এনাৰ্জেটিক এফালৰ পৰা আনফাললৈ দৌৰি ফুৰিব পৰা স্কুইৰেলে কৈছে মই তোমাৰ দৰে ডাঙৰ বা বৃহৎ আকৃতিৰ নহয় কিন্তু তুমিও মোৰ দৰে সৰু নহয় আৰু মই যিমান গতিশীল বা এক্টিভ তুমি তাৰ আধাও নহয় কাৰণ মাউণ্টেইনটো হ'ল ষ্টেটিক যি একে ঠাইতে ৰৈ থাকে আৰু স্কুইৰেলটো হ'ল গতিশীল স্কুইৰেলটো এফালৰ পৰা আনফাললৈ ঘূৰি ফুৰিব পাৰে গতিশীলতা হ'ল স্কুইৰেলৰ বৈশিষ্ট্য আৰু ৰৈ থকাটো হ'ল মাউণ্টেইনৰ বৈশিষ্ট্য গতিকে স্কুইৰেলটোৱে এই লাইনকেইটাৰ জৰিয়তে বুজাব বিচাৰিছে যে সৰুৱে হওক বা ডাঙৰেই হওক সকলোৰে নিজা গুণ বা বৈশিষ্ট্য থাকে আই শ্বেল নট ডিনাই ইউ মেক এ ভেৰি প্ৰিটি স্কুইৰেল ট্ৰেক ডিনাই মানে হ'ল অস্বীকাৰ কৰা আৰু স্কুইৰেল ট্ৰেক মানে হ'ল কেৰ্কেটুৱা অহা যোৱা কৰা ৰাস্তা এতিয়া স্কুইৰেলটোৱে মাউণ্টেইনক কৈছে মই এই কথাও অস্বীকাৰ নকৰোঁ যে তুমি মোৰ বাবে এটা সুন্দৰ ৰাস্তা বনাই দিছা টেলেণ্টছ ডিফাৰ অল ইজ ৱেল এণ্ড ৱাইজলি পুট ইফ আই কেনট কেৰি ফৰেষ্ট অন মাই বেক নাইডাৰ কেন ইউ ক্ৰেক এ নাট টেলেণ্ট মানে হ'ল নেচাৰেল এবিলিটি অৰ স্কিল জন্মগতভাৱে বা প্ৰাকৃতিকভাৱে প্ৰত্যেকেই বিশেষ বিশেষ ক্ষেত্ৰত আগবঢ়া হয় এতিয়া টেলেণ্টছ ডিফাৰ প্ৰত্যেকৰে নিজা কিছুমান গুণ বৈশিষ্ট্য কোৱালিটি সামৰ্থ্য স্কিল এইবিলাক থাকে ভগৱানে খুব ইণ্টেলিজেণ্টলি বা ৱাইজলি যাক যিটো দিব লাগে খুব সুন্দৰভাৱে প্ৰত্যেকৰে গাত এই গুণবিলাক বেলেগ বেলেগ ধৰণেৰে দিছে আমি যদি নিজৰ মাজতে চাওঁ আমি দেখিম যে আমাৰ কিছুমানে গান গাই ভাল পায় কিছুমানে ছবি আঁকি ভাল পায় কিছুমানে অভিনয় কৰি বা আন কিছুমানে আকৌ নৃত্য কৰি ভাল পায় গতিকে সকলোৰে কেপেবিলিটি বা সামৰ্থ্য বেলেগ বেলেগ হয় আৰু কোনোটোৱে সৰু বা ডাঙৰ নহয় সকলোৱে বিশেষ বা স্পেচিয়েল হয়
Yet last line to taswa, if I cannot carry forest on my back, neither can you crack a nut. Yet kobo bisarise, the moizodi mur pitit, tumardore con habi, korhialo furibonwaru, tumiu murdore, eta tamul, babadam, hangibonwara. Crack mane bhonga, ami nizok, karuloga tulna kuribo, nalage. Every individual has his own unique talent. We should not judge anyone on the basis of size or physical appearance. Eti ami ei kobita tur pora etuke niti shiksha palo je ami ketiao nijok anor logot tulona koribo nalage aru prottekore ei prithibit ek nija sthan thake. Eti tomalokor poem tur prothom page tute hudisile after reading say which one of them is proud and which one is humble. Proud mane ahankari aru humble mane nomro hoi thoka nomro prakriti mane ahankari nohua. Eta ami poem tu pohi gompalu je kotha bilakor pra gompalu mountain tu asil proud ahankari asil kintu squirrel tu humble squirrel tu okono ahankar bhab nasile. Satro satri hokol আমি এই কবিতাটোৰ জৰিয়তে এটা সুন্দৰ নীতি শিক্ষা পালোঁ আৰু তোমালোকেও নিজৰ জীৱনত এই কথাখিনি মানি চলিবা আজিলৈ আহোঁ ধন্যবাদ।